স্বর্গতো ধিকস্থান মথুরান গরি একোকালে যত বাসা রত্নদ্বীপ ধরি ও হে মথুরাত আছে উদিবহুৰ পথি তাহারত নয়বখু দেব মহামতি অনেক দরে তাঙ্ক আনিয়া গৃহত দৈবকিক ও মহারঙ্গে দিলে দৈবক আজি আজলি ভনিতীয় কয় কান্দিছে আজলি ভনিতীয় স্নেহে না জরি
যুবরাজ, ও কালকেতু যুবরাজ, ৰাতি পুৱাবলৈ আৰু কিমান বাকী কালকেতু? যুবৰাজ, হোৱা পূব আকাশত সূৰ্যদেৱ উদ্ভাসিত হওঁ। চৰাই চিৰিকটিৰ কোকিল গুঞ্জনত সমগ্ৰ প্ৰকৃতিয়ে হাৰ পাব ধৰিছে। এৰা কালকেতু, যুৱৰাজ, একোজনী মাত্ৰ ভনীতি দৈৱকী মোৰ, তাইও গুচি যাব আজি এই ৰাজ কাৰেং সুদা কৰি। যুৱৰাজ, এই নিষ্ঠুৰ কংসৰ হৃদয়ৰ কোনোবা কোনো কিহে যেন আজি অকস্মাতে কৰিছে আঘাত। যুৱৰাজ, কন্যা সম্প্ৰদান সিও যে বৰ মৰ্মান্তিক কালকেতু। যুৱৰাজ, বেজাৰ নকৰি, এয়াই প্ৰকৃতিৰ নিয়ম। তাৰোপৰি যুৱৰাজ, দৈৱকীৰ বিবাহ কাৰ্য ইমান সুন্দৰভাৱে সমাপন হ'ল যে আজি মথুৰাৰ প্ৰতি ঘৰে ঘৰে আপোনাৰে বন্দনা কেৱল। এই সকলোবিলাকতো তোমাৰে কৃতিত্ব কালকেতু। যুৱৰাজ, তোমাৰ বাবে আজি মথুৰাৰ প্ৰত্যেক গৃহে গৃহে কংসৰ বন্দনা কেৱল। যুৱৰাজ, সঁচাই সঁচাই ধন্যবাদৰ পাত্ৰ তুমি, উপযুক্ত সেনাপতি মথুৰা নগৰে। যুৱৰাজ, বাৰু কালকেতু, যুৱৰাজ, বৰ যাত্ৰী উলটি যোৱাৰ সময় প্ৰায় সমাগত। আছেনে প্ৰস্তুত সকলো সম্ভাৰ? হয় যুৱৰাজ, সকলো প্ৰস্তুত আছে। হয় হস্তি, ৰথ ৰথী, লগুৱা লিগিৰিকে আদি কৰি প্ৰয়োজনীয় সকলো সম্ভাৰ যৌতুকৰ সহিতে প্ৰস্তুত আছে যুৱৰাজ। তথাপিও তুমি ভালদৰে পুনৰবাৰ সকলো কৰিবা নিৰীক্ষণ। মোৰ ভগিনীৰ যাত্ৰা যাতে ক'তো একো বাকী ৰৈ নাযায়। ভাল যুৱৰাজ। উঠা বসুদেৱ, চাই এই পিতৃয়ে তোক দিছো বিদায়।
মাননীয় যুৱৰাজ মোৰ নমস্কাৰ এটিবাৰ তজু অনুগতে নিঘিনাই কৰিবা গ্ৰহণ করুণা করিয়া আজি নিজ দয়া বসে প্রদানিলা তজু ভগিনীক যৌতুক সহিতে এই করুণার প্রতিদান স্বরূপে যাচিছু অঞ্জলি এবে প্রিয় মধুভাষে মাগিছু মেলানি এবে বিবাহর শেষে বিদায় বিদায় যুবরাজ যাও নিজ দেখে ওঠা বসুদেৱ ওঠাই বেজাৰ কিয় কৰিছ আই মিলনৰ এই শুভ মুহূৰ্ত তোৰ বিষাদৰ চকুলোৰে এই শুভক্ষণ বেদনাময় কৰি নতুলিবি উচ্চ বংশৰ দুহিতা তই মোৰ চেনেহৰ ভনীতি অনয়ী তই মোৰ চেনেহৰ ভনীতি উচ্চাকাংক্ষা হৃদয়ত ৰাখি স্বামীৰ অনুগামী হৈ কংসৰ তই বহাবি সন্মান আই কংসৰ তই বহাবি সন্মান বসুদেৱ যুৱৰাজ নহয় বসু মিত্ৰ বুলি মোক কৰা সম্বোধন মিত্ৰবৰ মিত্ৰ মিত্ৰ বসুদেৱ মিত্ৰবৰ আজলি মোৰ ভনীতি দৈৰকী আজি সন্তে অৰ্পণ কৰিলো তোমাৰ হাতত মিলনৰে শুভ মুহূৰ্ত তোমালোকক দিবলৈ মোৰ একোৱে নাই মাত্ৰ হিয়া ভৰি দিছো আশীৰ্বাদ উঠা বসুদেৱ উঠাই যেন পতিব্ৰতা যেন চিৰযুগমীয়া মই যাম মই নিজেই যাম মই নিজেই ৰথৰ বাঘ জৰি ধৰি থৈ আহিম দুয়োকে সৌ অদূৰত বলা বসু বলাই আজি সুদা হব মথুৰা দিলে মন্তগ আজি সুদা মথুৰা মনে কৰি অত হাস্য এই শুভ কাৰ্যতে সদায় স্বামীখিনি মুখী উদ্দেশ্য কৰি অৰে অত হাস্য মাতি চলিছে নিজৰে অমংগল যে দৈব্যকীৰ বিবাহ পাতি মহাসমাৰোহে আপন পাহৰা আজি পৰীক্ষ কংসতই চেনেহৰে ভগিনী তোৰে সেই দৈব্যকীৰ গৰিব জাত
অষ্টম সন্তানে সংহাৰ কৰিব তোকে অবলীলা ক্ৰমে হয় মৰণৰ দিন ধৰি দুৰন্ত হৰে সমূহ চাপি আহে দিনে দিনে তাৰেই আজি এয়া অপূৰ্ব সূচনা তাৰেই আজি এয়া অপূৰ্ব সূচনা তাৰেই আজি এয়া অপূৰ্ব সূচনা যুৱৰাজ দৈৱ মানে এইবোৰ কি কয় এইবোৰ জানো সঁচা নাই নাই যুৱৰাজ এই সকলোবোৰ মিছা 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 দ্ৰব্যবাণী কেতিয়াও মিছা নহয় কংস মনত পেলা সেই ধৈৰ্যতীৰ অভিশাপ মনত পেলা সেই ধৈৰ্যতীৰ অভিশাপ মনত পেলা সেই ধৈৰ্যতীৰ অভিশাপ যুৱৰাজ যুৱৰাজ সঁচা সঁচা অতি সঁচা মনত পৰিছে মোৰ সেই ধৈৰ্যতীৰ অভিশাপ আপোন পাহৰা হৈ আনন্দতে আজি পাহৰিছো মই নিজৰে ভূত ভৱিষ্যত হৰাই দিছে আকাশী পানী হৰাই দিছে মোক কৰ্তব্য নিজৰ কালকেতো আজ আছো যুৱৰাজ পালিব দে ঘোৰ বিজুলী বেগে তাব কৃষ্ণ তৰোৱাল আনন্দ উন্মত্ত প্ৰজা পলাশ লৰি মিত্ৰ মোৰ কোনো নাই শত্ৰু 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 সকলো বধ কৰা যাকে যদি পোৱা বধ কৰা এফালৰ পৰা বলিয়দাতাৰ হাতে আনি জাক জাক কৰি মেলি দিয়া মথুৰাৰ পূজাৰ সমুদ্ৰত আনন্দৰে উৎসৱ হওক আজি ধ্বংসৰ আদেশ ধাৰ্য যুৱৰাজ কালকেতুৱে যিহকে বিচাৰিছে আজি তাকে পাইছে আপোনাৰ আদেশতে যাক যাক হাতী মেলি দিম প্ৰজাৰ মাজতে শত্ৰু সকলো শত্ৰু সাৱধান সাৱধান মথুৰাৰ শ্ৰীকালৰ দল নাপাবি নিষ্ঠালে কালকেতুৰ হাতৰ পৰা ধ্বংস কৰিম এফালৰ পৰা দৈৱকী
গৰ্ভজাত অষ্টম সন্তানে সংসাৰ কৰিব অবলীলা কমে দৈৱকী গৰ্ভজাত অষ্টম সন্তানে সংসাৰ কৰিব অবলীলা কমে দৈৱকী গৰ্ভজাত অষ্টম সন্তানে সংসাৰ কৰিব অবলীলা কমে মিত্ৰ বসুদেৱ নতুন মিতি স্নেহৰ বলিতে ভৱিষ্যত ভাগ্যলিপি কংসৰ কাণ পাতি শুনিলে নিশ্চয় মিত্ৰ যে মিলন বান্ধোনেৰে বান্ধি দিলো দুয়োটিকে আজি সেই মিলন বান্ধোনে স্পষ্ট ভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ হিয়া ভৰা আনন্দেৰে কৰিলো প্ৰদান তাৰেই দিলাম উচিত প্ৰতিদান অচিৰতে কংসৰ মৰণ কি কৰিবা বসুদেৱ অমৃত ত্যাজি গৰল উপজিল গৰল বেশ কি হব নহব অন্যথা কিন্তু কংসৰ মৰণ কংসৰ মৰণ জানো ইমান সহজ স্নেহ মমতা আছিল যত মানে সকলোতে বিসৰ্জিছো মই এই মুহূৰ্ততে সমন্ধৰ নাক পাশ দিলেও তলিয়াই এতিক্ষণে বধ কৰি দৈৱকে ৰুদ্ধ কৰে মোৰ মৃত্যু দ্বাৰ আজি মই চিৰ পাগলৰ কিবা হেতু অনৰ্থক মই মৃত্যুদণ্ড ল'ব লাগে আজি কিবা হেতু মথুৰাৰ নিৰিখ বজাই শাস্তি পাই বিনা অপৰাধে যুৱৰাজ হৈ ৰাজ্য ফূৰ্তিয়ে মানৱৰ নামত কিয় কলংক সানিছে জানে কিয় নাই তোৰ কোনো অপৰাধী নোহে কোনো মথুৰাৰ প্ৰজা যত মানে অপৰাধ এই মূৰ্খ কংসৰ কি কোৱা বসুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ আৰু মই কলেও তুমি জানো শুনিবা সঁচাই যুৱৰাজ বীৰ তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা নিজ ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় অথবা অন্যায় সবাৰো বিধান হব ইচ্ছাতে তোমাৰ এই গৰ্বতে গৰ্বিত আজি হিমাদ্ৰী লংঘিছে তোমাৰ শিৰে
হত্যা কৰি নিজ ভগিনীক মৰণকো তুমি ৰুধিব খুজিছা পৰিহাস নালাগে কৰিব তোমাৰ কথাই সঁচা যুৱৰাজ মই সৰ্বশক্তিমান যেনে ইচ্ছা মোৰ তেনে বিধান প্ৰথমতে দৈৱকী কৰিম সংহাৰ আৰু তাৰ পাছত চাম দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কংসৰ কৰিব নাশ আজু দৈৱকী তই মৃত্যুৰ বাবে আছো আছো দাদা প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা তোৰক জানিবা বীৰ তুমি সৰ্বশক্তিমান তথাপিতো আজি দেখা পাই আগন্তক বৰ্ণ স্বপ্ন পহেলিকা জীৱাদৰে তুমি কপিছা ভয়ত এই দৈৱকীৰ মৃত্যুৰ নামত বিচলিত নাই পেৰুৱা যদি মৃত্যুৰ মুছামীৰ তুমিহে মহাবীৰ জ্যেষ্ঠৰ হাতত বিধাতাৰ দান বুলি কৰিম ব্ৰত বিধাতাৰ দান বুলি সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভন নাৰী হত্যা ভগিনী হত্যাৰে কলংকৰ কালিমা আদি যুৱৰাজ বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা ধৰণী এনে কাম কৰা যদি ভৱিষ্যতে জগতৰ বীৰৰ সমাজে হতমুখে তোমাক কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰ ভয়ত কি সাপ পঢ়ি গাখীৰ খুৱাই এই কংসই জগতৰ আগত নিজকে বীৰ মহাবীৰ বুলি দেৱ পৰিচয় বঢ়িয়া যুক্তি হিতাকাংক্ষী মিত্ৰবোৰ তুমি বসুদেৱ আৰু আছে সহজ উপায় দৈৱকীও থাকিব জীয়াই তোমাৰো যুৱৰাজ কোনো কালে নহব অনিষ্ট হে যুৱৰাজ কৰজোৰে মই কৰিছো অনুনয় দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান অসম্ভৱ তাৰ পৰিৱৰ্তে যুৱৰাজ দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততে ভূমিষ্ঠ হব এটি কৰি তুলি দিম মই তোমাৰ হাতত হত্যা কৰি সিহঁতক হবা তুমি সাৱধান নিজ ইচ্ছামতে
মোৰ জীৱন বিকা নাই পৈতচাৰী দৈৱকী মোৰ জীৱন বিকা নাই পৈতচাৰী দৈৱকী মোৰ জীৱন বিকা নাই পৈতচাৰী দৈৱকী দৈৱকী মোৰ জীৱন বিকা নাই পৈতচাৰী ভালদৰে ভাবি চোৱা বসুদেৱ পাৰিবানে প্ৰতিজ্ঞা পালিব পাৰিবানে বিসৰ্জিব সন্তানৰ স্নেহ মমতা যদি পাৰা নাই মোৰ তাতে অলপ আপত্তি তোমাৰ মুখলৈ চাই কেৱল তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰো এই প্ৰেষাচী শক্তিধৰ নৰপতি তুমি প্ৰজা আমি মাথো আশ্ৰিতহে তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰচণ্ড প্ৰতাপে কাঢ়ি নিব পাৰা জীৱা আছে সকলো আমাৰ তথাপিও কওঁ শুনা যুৱৰাজ মিছা মই নকওঁ কদাপি সাক্ষী কৰি মোৰ ভাৰ্য দৈৱকীৰ প্ৰাণন্তেও মই প্ৰতিজ্ঞা পালিম বেছ কি হ'ব তেন্তে এতিয়াৰে পৰা গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে সিন্নাসীৰ নিজ সন্তানৰ প্ৰস্তুত প্ৰস্তুত কৰাকৈ নিজকে ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা ধন্য ধন্য কালকেতু সঁচাই সঁচাই উপযুক্ত সেনাপতি তুমি মথুৰা নগৰে বুজক বুজক জগতে আজি কংসৰ শকতি কংসৰ পৰাক্ৰম কিমান হরিয়ের প্রেখাসী হরির এর প্রেখাসী তুমি ভগৱান ভগৱান অধুৰত